নমস্কাৰ আপোনালোক সকলোকে মোৰ চেনেল জেবাস কিচেনলৈ স্বাগতম জনাইছোঁ আশা কৰোঁ আপোনালোক সকলো ভালে আছে আজি মই আপোনালোকৰ ওচৰলৈ মোৰ নতুন ব্লগ এটা লৈ আহিছোঁ মই শিৱসাগৰলৈ গৈছিলোঁ মাহঁতৰ ঘৰ তাৰে কিছুমান মোমেণ্ট আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ আৰু উভতি আহোঁতে যোৰহাটলৈ তাৰো কিছুমান মই ৰেকৰ্ড কৰিছিলোঁ সেয়াও আপোনালোকৰ লগত শ্বেয়াৰ কৰিম আহক তেন্তে ভিডিঅ'টো আৰম্ভ কৰোঁ এয়া শিৱসাগৰ মাহঁতৰ ঘৰত একুৰিয়াম এটা আছে তাকে মই আপোনালোকক দেখাম বুলি ভাবিলোঁ এয়া ৰাতিপুৱা সময়ত এনেকৈ অলপ দানা দিওঁ তাহাঁতক চাবচোন কি ধুনীয়াকৈ খায় বহুত ভাল লাগে আৰু এনেকৈ একুৰিয়াম থাকিলে ওচৰত বহি চাই থাকিবলৈ বহুত ভাল লাগে কেতিয়াবা যদি টেনশ্যন হয় বা মনটো ভাল নালাগে এনেকৈ বহি চাই থাকিলে মনটো বহুত শান্তি লাগে কাৰ কাৰ ঘৰত একুৰিয়াম আছে মোক কমেণ্ট ছেকশ্যনত জনাবচোন ইভিনিং টাইমত আমি অকণমান ওলাই গৈছিলোঁ এয়া শিৱসাগৰ নিবেদন হয় তাত বহুত কাঁহী বাতি বহুত ভাল ভাল পোৱা যায় আৰু গ্ৰচাৰী বহুত আইটেমছ পোৱা যায় এইটো এটা কেণ্ডি ট্ৰি দেখিলোঁ মোৰ দেখি বহুত ভাল লাগিলে তাকে মই আপোনালোকক ৰেকৰ্ড কৰি দেখাম বুলি ভাবিলোঁ এয়া চকলেটছ আছিলে বহুত মই এটা 5-star ট্ৰি দি ল'লোঁ মোৰ ভাল লাগে এই চকলেটটো খাই আৰু দেখিছেনে কিমানখিনি ডেইৰী মিল্ক আছে ডেইৰী মিল্ক যে মোৰ বহুত ভাল লাগে আপোনালোকে কোনে কোনে ভাল পায় ডেইৰী মিল্ক মোক ক'বচোন কমেণ্ট ছেকশ্যনত এয়া বহুত ক্ৰাফ্টৰ বস্তু আছিলে যোনে ক্ৰাফ্ট কৰি ভাল পায় তেওঁলোকে ইয়াৰ পৰা ল'ব পাৰে বহুত বহুত বেলেগ বেলেগ ক্ৰাফ্টৰ বস্তু আছে যিসকল শিৱসাগৰত থাকে তেওঁলোকে হয়তো গৈছে নিবেদন আৰু যদি কোনোবা বাহিৰৰ পৰা যায় কেতিয়াবা শিৱসাগৰলৈ এই দোকানখনত যাবচোন বহুত ধুনীয়া ধুনীয়া বস্তু পোৱা যায় এয়া বহুত ফ্লাৱাৰ ভাজ আছিলে ভাল ভাল আৰু শ্ব' পিচো বহুত ধুনীয়া ধুনীয়া আছিলে সজাব পৰা চিচাৰৰ বস্তু বহুত ভাল আছে এয়া শিৱসাগৰ চেণ্ট্ৰেল মাৰ্কেট মই অলপমান ৰেকৰ্ড কৰিছিলোঁ তাকে আপোনালোকক দেখাইছোঁ শিৱসাগৰত থকাসকলেতো চিনি পায়েই চেণ্ট্ৰেল মাৰ্কেট মই বহুত দিনৰ মূৰত গ'লোঁ তালৈ সেইকাৰণে অলপমান ৰেকৰ্ড কৰিলোঁ আপোনালোককো দেখালোঁ পাচলিবোৰ বহুত ফ্ৰেছ আছিলে দেখি বিৰাতে ভাল লাগিলে মোৰ পাচলি বজাৰ কৰি বহুত ভাল লাগে মোৰ লিখা বাৰু আপোনালোকে কোনে কোনে ভাল পায় মোক ক'বচোন এতিয়া আমি হাঁহ মাংস বনাইছিলোঁ তাৰে ৰেচিপিটো মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ এয়া মই প্লেট এখনত অলপমান হালধি অলপ নিমখ আৰু জিৰা ধনিয়া গুড়ি ল'লোঁ আৰু এতিয়া মই ইয়াতে অলপমান জালুক দিলোঁ জালুকৰ ওপৰতে মই অলপমান ৰেড চিলি পাউডাৰ দিলোঁ মই মছলাখিনি এনেকৈ প্লেট এখনত লৈ লৈছোঁ তাতে মই 3 চামুচ আদা নহৰু পেষ্ট দিছোঁ আৰু অলপমান মই গৰম মছলা দিছোঁ এতিয়া মাংসখিনি বলক বনাই লওঁ বহুত তেল আছিলে মাংসখিনিত সেইকাৰণে মই মিঠাতেল বেছি দিয়া নাই অলপমানেই দিছোঁ
তেলখিনি ভালকৈ গৰম হৈ যোৱাৰ পিছত মই ইয়াতে পিয়াজখিনি দি দিছোঁ পিয়াজখিনি মই বহুত বেছি মিহিকৈ কটা নাই অকণমান শ্লাইটলি ডাঙৰকৈ কাটিছোঁ এতিয়া মই পিয়াজখিনি ভালকৈ ভাজি লওঁ পিয়াজখিনি অলপ সময় এনেকৈ মই তেলত ভাজি লৈছোঁ দেখিছে ধুনীয়াকৈ পিয়াজখিনি ভাজ খাই গ'ল এতিয়া মই ইয়াতে প্লেটত লৈ থোৱা মছলাখিনি দি দিছোঁ আৰু এইখিনি মই 2 মিনিট এনেকৈ তেলত ভাজিম খালি ল' ফ্লেমত কৰি ভাজিব নহ'লে মছলাটো জ্বলি যাব আৰু খাবলৈ ভাল নালাগিব এতিয়া মই ইয়াতে কেইখিলামান তেজপাত দিলোঁ আৰু তেজপাত দিয়াৰ পিছতে মই অলপমান পানী দিছোঁ আৰু মছলাখিনি মই ভালকৈ ভাজি লওঁ পানীখিনি শুকাই যোৱালৈকে ভাজিব লাগে পিঁয়াজখিনি তেতিয়া ধুনীয়াকৈ তেল ফুটি আহে আৰু পিঁয়াজত মছলাখিনি ধুনীয়াকৈ লাগি যায় দেখিছে ধুনীয়াকৈ তেল ফুটি আহিছে আৰু অলপ সময় মই ভাজিম মছলাটো পিঁয়াজত লাগি যোৱালৈকে দেখিছে মই ধুনীয়াকৈ ভজা হৈ গৈছে আৰু মছলাখিনি পিঁয়াজো ধুনীয়াকৈ লাগি গৈছে ধৰিব পাৰিছে হয়তো আপোনালোকে এতিয়া মই ইয়াতে মাংসখিনি দি দিছোঁ আৰু এইখিনি মই ভালকৈ মিক্স কৰি লওঁ দেখিছে ভালকৈ মিক্স কৰা হৈ গৈছে এনেকৈ ঢাকনখন নমৰাকৈ আপোনালোকে 5 মিনিটমান এনেকৈ ভাজি ল'ব এতিয়া মই ঢাকনখন মাৰি দিছোঁ অলপ সময়ৰ কাৰণে দেখিছে মাংসয়ে পানী এৰিছে আৰু এনেকৈ আপোনালোকে আৰু 5 মিনিটমান ঢাকনখন মাৰি ভাজি ল'ব তেতিয়া মছলাটো ভালকৈ মাংসৰ ভিতৰত সোমাই যায় আৰু খাবলৈ ভাল হয় মাজতে মই এটা ৰেকৰ্ড কৰিব থাকি গ'ল মই পানী দিওঁতে মই 5 মিনিটৰ পিছত খুলি মই 3 কাপ গৰম পানী দিলোঁ সেইটো মই ৰেকৰ্ড কৰিব নহ'ল আপোনালোকে দি ল'ব আৰু এতিয়া মই ঢাকনখন মাৰি দিম 20 মিনিটমানলৈকে পানীখিনি শুকাই যাব লাগিব আৰু মাংসটো যাতে ভালদৰে সিজি যায় দেখিছে পানীটো শুকাই গৈছে এতিয়া মই ইয়াতে অলপমান মিট মছলা দিছোঁ 2 চামুচমান হ'ব এইখিনি মই ভালকৈ মিক্স কৰি লৈছোঁ এতিয়া মই ঢাকনখন নামাৰোঁ এনেকৈ মই 10 মিনিটমান গেছত ভাজি থাকিম মাংসটো সিজিয়ে গ'ল
তেতিয়া যদি অলপমান পানী থাকে হেয়া হুকাই যায় আৰু তেলটো ধুনিয়াকৈ ফুটি আহে দিনাতে ভাতো কাটি দিছো মই গৰম ভাতৰ লগত হাঁহ মাংস বিৰাতে ভাল লাগে এনেকে খাই আপোনালোকো ট্ৰাই কৰি চাবচোন আৰু মোক কমেন্ট ছেকশ্যনত জনাব নাপাহৰিব কেনেকুৱা লাগিল আপোনালোকৰ ভাজা হৈ গ'ল এতিয়া গেছটো বন্ধ কৰি দিছোঁ আৰু মই 10 মিনিটৰ কাৰণে এতিয়া ঢাকনখন মাৰি থওঁ তেতিয়া ভালকৈ আকৌ সিজি যায় থাপত এয়া খাবৰ সময়ত মই অকণমান ৰেকৰ্ড কৰিছিলোঁ মাংসখিনি ভাল হৈছে আৰু মচলাটো ধুনীয়াকৈ মাংসত লাগি গৈছে খুব ভাল লাগে এনেকৈ খাবলৈ আপোনালোকে ট্ৰাই কৰি চাব হাঁহ মাংস মোৰ বহুত প্ৰিয় হয় আপোনালোকে কোনে কোনে ভাল পায় মোক ক'বচোন এয়া তেল লৈ লৈছোঁ অলপমান গৰম ভাতৰ লগত তেলেৰে সানি খাম আজি ভাত ছাইডতে অলপমান সৰিয়হ আৰু বীজ জলকীয়া মায়ে আচাৰ বনাইছিলে সেয়াও লৈ লৈছোঁ এয়া পিছদিনাখনৰ ভিডিঅ' আমি শিৱসাগৰৰ পৰা দেৰগাঁৱলৈ গৈ থাকোঁতে আমাৰ অলপমান যোৰহাটত বস্তু কেইটামান ল'বলৈ আছিলে সেইকাৰণে যোৰহাটত সোমালোঁ আৰু বাহিৰতে আমি লাঞ্চ কৰি গ'লোঁ বহুত দিন বাহিৰত একো খোৱাও নাছিলোঁ ভাবিলোঁ আজি বাহিৰতে খাই যাওঁ এয়া যোৰহাট ফুডবিলাত আমি খাইছিলোঁ তাৰ খানাবোৰ বহুত ভাল লাগে আমাৰ খাই আমি ড্ৰামষ্টিক খালোঁ চিকেন আৰু চিকেন ফ্ৰাইড ৰাইচ আৰু চিলি চিকেন ড্ৰাই এটা অৰ্ডাৰ কৰিছিলোঁ খাবলৈ বহুত ভাল লাগিলে এয়া আমি আহি ঘৰ পাই গ'লোঁ আমাৰ ঘৰত এটা ৰট ৱাইলাৰ আছে তাকে আহি অলপমান মৰম কৰিছোঁ খুব ভাল পায় এনেকৈ মৰম কৰি দিলে দেৰগাঁৱত বহুত বান্দৰ আছে দেখাম ৰ'ব বান্দৰ এটাই আহি কেনেকৈ জোকায় দেখিছেনে ক' ফাকৰ পৰা আহি চাইছেহি এতিয়া ঘৰ পালোহি আহি পিনি অলপ ফ্ৰেছ হ'লোঁ ভাবিলোঁ ভিডিঅ'টো এণ্ডিংটো কৰি লওঁ বুলি আশা কৰোঁ আপোনালোকে এই ব্লগটো চাই ভাল পালে মোৰ ভিডিঅ' সকলো ন'টিফিকেশ্যন আপোনালোকে আগত পাবলৈ মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰিব আপোনালোকৰ ফ্ৰেণ্ডছ এণ্ড ফেমিলিলৈ শ্বেয়াৰ কৰিব থেংক ইউ ছ' মাছ